চেষ্টা কৰিছো ফুলিছে বসন্তৰ তুমি মেলি বহাগৰ প্ৰতিটো বহাগতে জোৰোণ যাচি তোমালোকৰ চেষ্টা কৰিছো ফুলিছে বসন্তৰ তুমি মেলি বহাগৰ প্ৰতিটো বহাগতে জোৰোণ যাচি তোমালোকৰ গুণকৈ ভোমোৰালৈ ফুলে ফুলিছে ৰূপীনৰ ফুলৰ ডালে ডালে লাগিছে জাননী তুমিয়ে মোৰ জীৱনৰ মহনা তুমিয়ে মোৰ জীৱনৰ মহনা তুমিয়ে মোৰ আমাৰ অতীজৰ পৰা যি পৰম্পৰা চলি আছে আমাৰ মা দেউতা ককা আইতাহঁতে যিটো পৰম্পৰা চলি আছে আমাৰ অসমীয়া বাপতিসাহোন বহাগ বিহু যিটো বহাগ বিহুৰ আগদিনা দুমাহীৰ দিনা আমি আমাৰ গৰুবিলাক নদীৰ পাৰলৈ লৈ আহোঁ মাহ হালধি তেল সানি সিহঁতক গা ধুৱাওঁ গা চা ধোৱাৰ পিছত সিহঁতক আমি লাও বেঙেনা খোৱাৰ যি পৰম্পৰা আছে লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰ সৰু বাপেৰ সৰু তহঁতেলে বৰ গৰু এই পৰম্পৰাটো আমি ধৰি ৰাখিছোঁ বৰ্তমান যুগত কংক্ৰিটৰ মহানগৰীত এই পৰম্পৰা নাইকিয়া হৈ যোৱা বুলিও ক'লেও ভুল নহ'ব কিন্তু আমাৰ আটা পিতাবিলাকে যিবিলাক পৰম্পৰা আমাক দেখুৱাই গৈছিল আমি সেই পৰম্পৰাৰ পৰা অটুট ৰখাৰ কাৰণে চেষ্টা ৰাখিছোঁ আৰু আগন্তুক দিনত আমাৰ নতুন প্ৰজন্মই এই পৰম্পৰাটো অটুট ৰাখিব বুলি মই ভাবোঁ আৰু লগতে আপোনালোকৰ এই চেনেলৰ যোগেদি আমি অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ।